পঞ্চায়তত অহাৰ লগে লগে জীয়তে ঘৰে আহিছে বুলি কলে, তিনিঘৰ মানুহৰ ঘৰ আহিছিলে। তাৰপিছত সেই তিনিঘৰ মানুহৰ ঘৰ আহিলে, তাৰপিছত আমাৰ মানুহটো আৰু ইটো ঘৰে দুঘৰ আছে, সেই দুঘৰে গৈ পেলাই পঞ্চায়তত জমা দিলে। দিয়াৰ পিছত তাৰপিছত আকৌ তাৰ মেম্বাৰে প্ৰতি যিটো লাগে তাকে নিয়েহি, সকলো নথি পত্ৰ জমা দিয়া হৈ গ'ল। জানুৱাৰী মাহতো এইটো একাউণ্ট লৈ গ'ল। এতিয়া হঠাৎ বোলে চবৰে পইচা সোমালে, আমাৰ নাই সোমোৱা দেখি পেলাই মেম্বাৰক সুধিলোঁ যে বাইদেউ আপুনি কি হ'লে তেনেকে ঘৰ দুখন পইচা নাই সোমোৱা, কৈছে ঘৰটো বোলে হঠাৎ নাইকিয়া হৈ গ'ল, ৰামেশ্বৰ কলিতে কি কৰিলে জানো ঘৰটো তেনেকে। তাৰপিছত ছেক্ৰেটৰীক সুধিবলৈ গ'লো কি হ'ল ঘৰটো, বোলে ঘৰটো নাই নহয় বোলে, কোন ঘৰ বিচাৰি আহিছে তেনেকে কৈ পেলাই মানুহটো পাত্ৰ নিদিয়াকৈ গুচি গ'ল। সভাপতি ঘৰলৈ সভাপতি পঞ্চায়তত নথকা দেখি ঘৰলৈ গ'লো, গৈছে বোলে ওচৰতো ঘৰটো নাই কি, আগতে আছিলে, কি হ'ল জানো। তাৰপিছত কি হ'ল আকৌ, ঘৰটোতো পাবলগীয়া মানুহ, দুখীয়া মানুহ পাব লাগেতো। তাৰপিছত কৈছে বোলে আমাৰ মানুহটোৱে ক'লে, ছাৰ আগতে আছিলে এতিয়া কি হ'ল আপোনালোকেহে জানিব। তাৰপিছত থাপৰ খাবি, উল্টা পুল্টা কথা সুধি নাথাকিবি, যা পিছত পাবি, সভাপতি ডাইৰেক্ট কৈ দিছে, অ থাপৰ খাবি এতিয়া তই যা, তেনেকে ক'লে লিষ্টত। যিমান সহায় কৰিব লাগিছিলে কিন্তু কথাটো মানে ইমান গুৰুত্ব দিয়া নাই, এতিয়া যে পিছত পাবি যা, অহা ঘৰটো পিছত কেনেকে পাম ন, চবৰেতো ঘৰ সোমালে। তাৰপিছত আই পি এছ তাকে দে তেনেকে কবি বিডো। তাৰপিছত আৰু বিডো ছাৰৰ ওচৰলে আৰু মানুহ গৈছে, গৈ পেলাই বোলে দুখীয়া মানুহ পাব লাগে তেনেকে কৈ পেলাই চাইন কৰি দিলে বিডো ছাৰে। তাৰপিছত আই বি এছ হৈ গ'ল বুলি কৈ পেলাই বিডোয়ে লগতে বোলে মই বৰ কষ্ট কৰিলো, মোক 1000 টকা লাগিব বোলে। তাৰপিছত মেম্বাৰে কৈছে দি দে বোলে, সোনকালে কাম কৰি দিব, দিতে তহঁতৰ বোলে পইচা পাতি নথকা মানুহ মানে কম্পিউটাৰ কাম কৰে, ব্লক ফটো মাৰে, কম্পিউটাৰ কিবা কৰে আৰু, আমি দেখিছো 1000 টকা ইয়াৰ হোটেল এখনতে চাহ খাই আছিলো, মনেকে আমি টিপা মাৰি দিছো। আপুনি নিজে দিছে? মই নিজে দিছো, মোৰ ভাড়াও নাইকিয়া ঘৰলে, মই 100 টকা লৈ পেলাই গৈছো ভাড়া, মই বিস্কুট এটাও নিব পৰা নাই ল'ৰা ছোৱালীলে, ল'ৰাটোলে মই তেনেকে দি পেলাই গ'লো। তাৰপিছত দুদিনমানৰ পিছত মেম্বাৰ গৈছে, বেগ এটা লৈ গৈছে, কোলা কৈছে মই ব্লকৰ পৰা আহিছো আৰু, বিশ্ব চাৰি কৈছে 5000-6000 টকা লাগিব, তহঁতৰ কামটো সোনকালে হ'ব। তাৰপিছত আমি তাহাঁতে 6000 টকা খোজ পাম, আকৌ দিব লাগিব বোলে। তাৰপিছত আমাৰ কাম কৰি আছে, কাম কৰি থকা আমাৰ দুখীয়া মানুহ যেনে তেনে গোটাই পইচা 5000 টকা হ'ল। তাৰপিছত বিশ্বই ক'লে লৈ আহ পইচাটো, মই ইয়াত সেইটো পঞ্চায়তৰ মুখতে আছোঁ, তই মোক পইচাটো দি থৈ যায়হি। তাৰপিছত পইচাটো দি থৈ আহিছে। তাৰপিছত এতিয়া যোৱা বুধবাৰে দুখীয়া মানুহ কাম বন কৰি যেনে তেনে গোটাইছে। মই লোৱা নাই, 1 টকাও লোৱা নাই মানুহজনীৰ পৰা, মানুহজনী এনেই মোক বদনাম দি আছে। একেটৰ কাৰণে মই ঘৰটো নাপালে কাৰণে আই বি এছটো বিচাৰি আহিছিলে, আই বি এছটো বিচাৰত মই লিষ্টটো অফিচত দিয়ালোঁ যে আই বি এছ এটা লাগে বুলি, তাকে অনলাইন কৰি এতিয়াও আছে, অনলাইনত আই বি এছটো সোমোৱাই দিয়া আছে। তাৰপিছত মই তাৰ পইচা পাতি 1 টকা লোৱা নাই, মই আই বি এছো দিব নোৱাৰোঁ, মইতো চেংচন কৰা মানে মই চেংচনো কৰিব নোৱাৰোঁ, আই বি এছ দিব নোৱাৰোঁ, মইতোতো তাত অথৰিটি নাই, আই বি এছ দিয়াৰ অথৰিটি নাই, মই মানে এনেই মানুহজনী মানে মোক বদনাম দিছে। মোক কেলে কৰিলে জানো, মোক মানে মানুহজনী এদিন ফোন কৰিছিলে যে ঘৰটো তেনেকে তেনেকে কি কথা কেনেকে কাটিলে। তাৰপিছত বোলো তেনেকে অফিচৰ পৰা ক'লে যে, মই ক'লো যে অফিচৰ পৰা কেনেকে নাই, আপুনি অফিচত দিব, অফিচত কেনেকে কাটি গ'ল মানে অফিচৰ পৰা কাটিলে চাগে। তাৰপিছত মইতো আৰু ঘৰো দিব নোৱাৰোঁ, ঘৰো চেংচন কৰাব নোৱাৰোঁ, আৰু ঘৰো মই দিলেতো কৰিব নোৱাৰোঁ, এইটোতো মোৰ হাতত নাই, মই অকল ডিমাণ্ড দিয়াতহে বা স্কিমৰ কিবা চোৱা চিতা কৰাতহে মোৰ দায়িত্বত আছো।